নমস্কার, চিটি 18লৈ স্বাগতম। ষ্টুডিঅ'ত মই পাপৰি। গোচৰত জয়ী হ'লেই মই অসমেৰি গুচি যাম। যৌন নিৰ্যাতনৰ অভিযোগ নস্যাত কৰি এই মন্তব্য কৰিলে পদ্মশ্ৰী প্ৰাপক উদ্ধৱ ভৰালীয়ে। লগতে সমগ্ৰ ঘটনা ষড়যন্ত্ৰ আখ্যা দি শেষ মুহূৰ্তলৈকে যুঁজি যোৱাৰ হুংকাৰ দিলে উদ্ভাৱকগৰাকীয়ে। মোৰ বিৰুদ্ধে এয়া গভীৰ ষড়যন্ত্ৰ, এটা গভীৰ ষড়যন্ত্ৰ হৈছে মোৰ কেছত। হয়তো মোৰ পদ্মশ্ৰী সন্মানটো আৰু মই অন্যায়ৰ প্ৰতি যে ভকেলি প্ৰতিবাদ কৰোঁ সেইটো কাৰণে হয়তো আজি এই গতি হ'ল। গোচৰ মীমাংসা হোৱাৰ পাছত মই অসম এৰি গুচি যাম, মই জিকি যাম। সেইদিনাখন হয়তো মই অসম এৰি মই সেইদিনাখন গুচি যাম, কিন্তু মই জয়যুক্ত হোৱাৰ পিছত মই অসম এৰি গুচি যাম। এইখন জেগালৈ আৰু মই দ্বিতীয়বাৰ মই ঘূৰি নাহোঁ। এই মন্তব্য বিশিষ্ট উদ্ভাৱক উদ্ধৱ ভৰালী। যোৱা 18 ডিচেম্বৰত পদ্মশ্ৰী ডক্টৰ উদ্ধৱ কুমাৰ ভৰালীৰ বিৰুদ্ধে পক্সো আইনৰ অধীনত লক্ষীমপুৰত পঞ্জীয়ন হৈছিল এটা গোচৰ। অভিযোগ অনুসৰি এগৰাকী অনাথ কিশোৰীক ডক্টৰ উদ্ধৱ কুমাৰ ভৰালীয়ে আশ্ৰয় গৃহত থাকোঁতে চলাইছিল যৌন নিৰ্যাতন। ইতিমধ্যে লক্ষীমপুৰ আৰক্ষীয়ে এই অভিযোগৰ ভিত্তিত অব্যাহত ৰাখিছে তদন্ত। লক্ষীমপুৰ CWCয়ে জিলা আইন সেৱা প্ৰাধিকাৰীৰ ওচৰত দিয়া অভিযোগৰ ভিত্তিত সমগ্ৰ বিষয়টো জিলা আইন সেৱা প্ৰাধিকাৰীয়ে তদন্ত কৰি দাখিল কৰে জিলা মুখ্য দণ্ডাধীশৰ ওচৰত। জিলা আইন সেৱা প্ৰাধিকাৰী বিচিত্ৰ দত্তৰ মতে ভুক্তভোগী কিশোৰীগৰাকীৰ ষ্টেটমেণ্ট আৰু স্বাস্থ্য পৰীক্ষাৰ পিছত যথেষ্ট প্ৰমাণ পোৱা গৈছে অভিযোগৰ সত্য প্ৰমাণৰ পক্ষ। তেখেতে এজনী ছোৱালী ফষ্টাৰ কেয়াৰত লৈ মানে ৰিপিটেডলি যৌন নিৰ্যাতন চলাইছিলে বুলি আমি এটা খবৰ পাইছিলোঁ। তাৰপিছতে এই সংক্ৰান্তে তাৰপিছত আমি এটা এনকোৱাৰী কৰিলোঁ যে সত্য জানিবৰ কাৰণে যিখিনি এলিগেশ্যন আহিছে। তাৰপিছতে এনকোৱাৰীত আমি সাফিচিয়েণ্ট প্ৰাইমা ফেচি মেটেৰিয়েলছ পাইছোঁ। ইয়াৰ পিছতে জিলা মুখ্য দণ্ডাধীশৰ অনুমোদন ক্ৰমে লক্ষীমপুৰ সদৰ থানাত পঞ্জীয়ন হয় এটা গোচৰ। মাননীয় মুখ্য ন্যায়িক দণ্ডাধীশ লক্ষীমপুৰৰ ওচৰত আৰু তেখেতে গোটেই বিষয়টো মোৰ যিখন পিটিশ্যন আছিলে সেই গোটেই এপ্লিকেশ্যনখন তেখেতে থানালৈ ফৰৱাৰ্ড কৰিলে ফৰ ইনভেষ্টিগেশ্যন। আৰু সেই সংক্ৰান্তে আপোনাৰ নৰ্থ লখিমপুৰ পুলিচ ষ্টেচন কেছ নম্বৰ 1332/2021 ৰেজিষ্টাৰ হৈছে আৰু মেটাৰটো আপোনাৰ ইনভেষ্টিগেশ্যন পক্সো এক্টৰ ছেকশ্যন 6, 376, IJK, 354 এনেকৈ কেইবাটাও ধাৰা লাগিছে। আনহাতে এই সন্দৰ্ভত মুখ খুলিছে বিশিষ্ট উদ্ভাৱক উদ্ধৱ কুমাৰ ভৰালীয়ে। ইয়াত তেওঁৰ বিৰুদ্ধে গভীৰ ষড়যন্ত্ৰ বুলি দাবী কৰিছে উদ্ধৱ কুমাৰ ভৰালীয়ে। এটা গভীৰ ষড়যন্ত্ৰ হৈছে মোৰ কেছত। হয়তো মোৰ পদ্মশ্ৰী সন্মানটো আৰু মই অন্যায়ৰ প্ৰতি যে ভকেলি প্ৰতিবাদ কৰোঁ সেইটো কাৰণে হয়তো আজি এই গতি হ'ল। কিন্তু মই বহুত তলৰ পৰা আহিছোঁ। মই নিগেটিভ 18 লাখৰ পৰা আহি ইণ্ডিয়াৰ এটা স্থানত মই নম্বৰ 1 হৈছিলোঁহি আৰু মই সেইটোতে মই পদ্মশ্ৰী পাইছিলোঁ আৰু অসমলৈ আনিছিলোঁ। কিন্তু এইখিনিও মই পাৰ হৈ যাম, কাৰণ মই সেই মানুহটো নহয় যে মই হাৰি যাম। আজি মোক তেওঁলোকে সামাজিকভাৱে মৃত্যু ঘটাইছে হয় এইখিনি কৰি পেলাই, কিন্তু মোৰ ন্যায় ব্যৱস্থা, সাংবাদ সেৱা আৰু পুলিচ প্ৰশাসনৰ ওপৰত বিশ্বাস আছে। তেখেতসকলে নিজে সকলো কথা বিচাৰ বিবেচনা কৰি চাব, হয়তো সাময়িকভাৱে মোক কিছু সমস্যাত পেলাব। আনফালে এই গোচৰ মীমাংসা হোৱাৰ পিছত অসম এৰি যোৱাৰ কথাও ব্যক্ত কৰিছে বিশিষ্ট উদ্ভাৱকগৰাকীয়ে। মই জিকি যাম, সেইদিনাখন হয়তো মই অসম এৰি মই সেইদিনাখন গুচি যাম, কিন্তু মই জয়যুক্ত হোৱাৰ পিছত মই অসম এৰি গুচি যাম। এইখন জেগালৈ আৰু মই দ্বিতীয়বাৰ মই ঘূৰি নাহোঁ, কাৰণ যিখন জেগাত এনেকুৱা ধৰণৰ সন্মানটো মানুহৰ শত্ৰু হৈ যায় তো তাত আৰু ক'বলগীয়া একো নাই। মই কোন শত্ৰু বা কি সেইখিনি কথা মই আপোনাক ক'বলৈ নাযাওঁ, কিন্তু যেতিয়া মানুহৰ সন্মান আৰু প্ৰতিষ্ঠা যেতিয়া কাৰোবাৰ কাৰণে হিংসাৰ আৰু বলি হ'বলগীয়া হয় তাৰ কাৰণে, তাতোতকৈ আৰু দুৰ্ভাগ্যজনক কথা একো হ'ব নাই। লখিমপুৰৰ পৰা সঞ্জীৱ নাহন, নিউজ 18, অসম নৰ্থ ইষ্ট। অসমত আজি ঘোষণা হ'ব নতুন SOP। দিছপুৰৰ বৈঠকৰ পিছতে ঘোষণা হ'ব নতুন SOP। সন্ধিয়া 7 বজাত প্ৰকাশ পাব নতুন SOP আৰু কোভিড পৰিস্থিতিক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মন্তব্য কৰে। মাঘ বিহুক লৈ নতুন নিৰ্দেশনা ঘোষণা কৰাৰো সম্ভাৱনা আছে।
আজি কোভিডের পরিস্থিতির সন্দর্ভত পর্যালোচনা করা হব বলেও মন্তব্য করেছে মুখ্যমন্ত্রীগী। আর কিছু সময় পিছতে নতুন এসওপি ওলাব, দিসপুরের বৈঠকের পিছতে ঘোষণা হব নতুন এসওপি, সন্ধ্যা 7 বজাত প্রকাশ পাব নতুন এসওপি। কোভিড পরিস্থিতিক মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার এই মন্তব্য, মাঘ বিহুক লৈ আজি নতুন নীতি নির্দেশনা ঘোষণা করারও সম্ভাবনা। আজি গধূলি গুৱাহাটীত আমার এখন দীঘলীয়া মিটিং আছে কোভিডের উপর পর্যালোচনা, আর তার ভিতর আমার কিছু রেস্ট্রিকশন আমি করব লাগিব, কিন্তু লকডাউনের কোনো সম্ভাবনা নাই। কথা এইটোৱে যে মাঘ বিহু বুলি কলে দুই ধরনের, মাঘ বিহুটো ঘরত হয়, মাঘ বিহুটো মঞ্চত নহয়। খালি আমি যি ধরনে ভেলা পাতো বা ভেলা ঘর বা আমি যি ধরনে রাতেপুৱা প্রতিযোগিতা আদি পাতো, সেই ক্ষেত্রত আমি কিবা কৰিবলগীয়া আছে নেকি? আজি আমি পাতি লম, আমার একটা প্রজেকশন মডেল আমি চাও যে 12 তারিখলৈকে কিমান হব পারে। গতি আমি যদি দেখো যে 12 তারিখলৈকে কেস গে 2000 পাব, তেতিয়া তার কথাটো বেলেগ, বোলে 12 তারিখলৈকে 1000 তলত থাকিব, তেতিয়া তার কথাটো বেলেগ। সেখানে আজি যার পিছত গধূলি প্রেজেন্টেশন খিনি আমি লওয়ার পিছতে অলপ আন্দাজ করব। কোভিডের তৃতীয় ঢৌর সঙ্গে যুঁজিবলে সম্পূর্ণরূপে সাজু হয়েছে রাজ্যের স্বাস্থ্য বিভাগ। কোভিড রোগীর চিকিৎসার বাবে রাজ্য সাজু করা হয়েছে 8,539 বিছনা, ইয়ারে 1,503 কোভিড বিছনা সাজু আছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ের অধীনত। কোভিডের তৃতীয় ঢৌর বিরুদ্ধে যুঁজিবলে সাজু রাজ্যের স্বাস্থ্য বিভাগ। কোভিড চিকিৎসার বাবে রাজ্য 8,539 বিছনার ভিতর আইসোলেশনের বিছনা 4,991, অক্সিজেন সহায়ক বিছনা 2,613, আইসিইউ বিছনা 285, আইসিইউর সঙ্গে ভেন্টিলেটর যুক্ত বিছনা 650। এই রাজ্যখনের কথা প্রথমতে কই লৈছো, রাজ্যখন আইসোলেশন বেড 4,991 আমি ইতিমধ্যে প্রস্তুত করে রাখিছো, আর তারে 308 আমার অকুপাইড হয়ে আছে, 6% অকুপাইড হয়ে আছে। অক্সিজেন সাপোর্টেড বেড আমি রেডি করে রাখিছো 2,613, ইয়ার ভিতর কেবল অকুপাইড হয়ে আছে 105, মাত্র 4% অকুপাইড হয়ে আছে। আইসিইউ বেড আমি এতিয়া মানে আইসিইউ দুই ধরনেরকে থা আছে, এতে আইসিইউ বেড 285 আর আইসিইউ বেড উইথ ভেন্টিলেটর 650। বিপরীতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ের অধীনত সাজু করা হয়েছে 1,503 কোভিড বিছনা, ইয়ারে অক্সিজেনযুক্ত 338 আর আইসিইউ বিছনা 336। 200 বেডের কোভিড আইসিইউ যেটো পার্কিং এরিয়াত আমি নতুনকে বনাইছিল, তাত এতিয়া আমি 100 জেনারেল লোকের কারণে দি দিছিল, আর 100 আমি কোভিডের কারণে রাখিছিল। আমি যে কোনো মুহূর্তত সেই 100টো আমার মেইন জিএমসিএসর হসপিটাললে শিফট করে দিব পারছো, 100-এর সকল অকুপাইড হয়ে থাকা নাই। কোভিড চিকিৎসার বাবে মহেন্দ্রমোহন হাসপাতালের 272 বিছনাযুক্ত একটা বিল্ডিং ভঙ্গার নির্দেশ স্থগিত রাখিলে স্বাস্থ্য বিভাগে। দুমাহর বাবে চিকিৎসালয়খনত প্রয়োজন অনুসরি হব কোভিডের চিকিৎসা। এমএমসিএসক আপনার আমি কৈছিল যে এমএমসিএসত আমি এইটো হসপিটাল বন্ধ করিম, আমি বন্ধ করিলো হসপিটাল, কিন্তু কেবল এটা বিল্ডিং যত 272 বেড আছে সেই বিল্ডিংটো আমি সদ্যহাতে অলপ দিন নভঙাকে রাখবলে বিচারিছো, আর তাত আমার মানে আইসিইউ আছে, অক্সিজেন বেড আছে, গতি আটাইখিনি এই হসপিটালখন আমি আকো পুনের মানে দুমাহমানের কারণে পুনের মানে রাখবলে বিচারিছো। ইমানে নহয়, জরুরীকালীনভাবে রাজ্যত সর্বমুঠ 25,000 রোগীক একেলগে চিকিৎসা করব পরাকৈ পূর্বে চিনাক্ত করে রখা প্রতিখন চিকিৎসালয় সাজু করার বাবে প্রতিখন জেলার উপায়ুক্তলৈ নির্দেশ দিছে স্বাস্থ্য বিভাগে। আমি সকলকে ইতিমধ্যে প্রত্যেকখন মেডিকেল কলেজ, প্রত্যেকখন ডিস্ট্রিক্ট হসপিটাল আর জেলা উপায়ুক্ত সকলক আগতে যিখিনি অতিরিক্তভাবে আমি আমি সংলগ্ন করে লৈছিল মডেল হসপিটাল অন্যান্য যিখিনি ঠাই সেইখিনি ঠাই ইতিমধ্যে প্রস্তুত করবলৈ দিয়া হৈছে। গতি আমি অসমত অন্তত 25,000 পেশেন্ট আমি এতিয়া
হস্পিটেলত ৰাখিব পৰা বা স্বাস্থ্য বিভাগৰ তত্ত্বাৱধানত ৰাখিব পৰা এটা অৱস্থালৈ আহিছিলোঁ, মানে এটা এটা অৱস্থালৈ আমি আহিছোঁ আৰু সেইধৰণে প্ৰস্তুত কৰি তুলিছোঁ। পহিলা জানুৱাৰীৰ তুলনাত তুলনামূলকভাৱে ক্ৰমান্বয়ে কোভিড সংক্ৰমণ উদ্বেগজনক হাৰত বৃদ্ধি পাইছে। পূৰ্বে জাৰি কৰা সকলো কোভিড সতৰ্কতা বিধি আদি মানি চলাৰ আহ্বান জনাইছে চৰকাৰে। কেমেৰা পাৰ্চন সঞ্জয়ৰ সহযোগত বলেন ভট্টাচাৰ্য, নিউজ 18, অসম নৰ্থ ইষ্ট। দেশত তৃতীয়বাৰৰ বাবে গা কৰি উঠিছে মহামাৰী কৰোণা। বিগত 24 ঘণ্টাত দেশজুৰি কৰোণাত আক্ৰান্ত হৈছে 90,928 জন লোক। ইপিনে কৰোণা তথা নতুন ভেৰিয়েণ্ট অমিক্ৰণৰ দ্ৰুত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি কঠোৰ হৈছে কেন্দ্ৰ তথা প্ৰতিখন ৰাজ্য চৰকাৰ। বিগত 24 ঘণ্টাত দেশত 90,928 জন কৰোণাত আক্ৰান্ত। দৈনিক আক্ৰান্ত হৈছে 4.18% লোক। ভাৰতত অমিক্ৰণত এই পৰ্যন্ত আক্ৰান্ত হৈছে 2,135 জন। 24 ঘণ্টাত প্ৰায় 1,00,000 লোক কৰোণাত আক্ৰান্ত হোৱা ঘটনাই উদ্বিগ্ন কৰি তুলিছে কেন্দ্ৰীয় চৰকাৰক। অহা দুমাহত পৰিস্থিতি অধিক জটিল হোৱাৰ আশংকা কৰি কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে ৰাজ্যসমূহক নিজাববীয়াকৈ পদক্ষেপ গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিছে। ইতিমধ্যে হাৰিয়ানাত বন্ধ কৰি দিয়া হৈছে চিনেমা হল, ষ্টেডিয়াম, শ্বপিং মল। দিল্লীত 24 ঘণ্টাত আক্ৰান্ত 14,000 লোক। মহাৰাষ্ট্ৰত বন্ধ 1,00,000 স্কুল, চিনেমা হল, শ্বপিং মল। উৰিষ্যাত এদিনত আক্ৰান্ত 1,897 জন। মধ্যপ্ৰদেশত 100% বৃদ্ধি পাইছে সংক্ৰমণ। দিল্লীত লকডাউনৰ সম্ভাৱনা নাকচ চৰকাৰৰ। মুম্বাইত 3 দিনত আক্ৰান্ত 200+ চিকিৎসকৰ। ইফালে নিৰ্বাচন আয়োগে সাৱধানবাণী শুনাইছে ৰাজনৈতিক দলসমূহক, বৃহৎ জনসভা অনুষ্ঠিত নকৰিবলৈ সকিয়নি প্ৰদান কৰিছে দলসমূহক। ইতিমধ্যে উত্তৰ প্ৰদেশত স্থগিত ৰখা হৈছে নিৰ্বাচনী সমাৱেশ। দেশৰ 26খন ৰাজ্যত অমিক্ৰণৰ সংক্ৰমণ। 2টাকৈ ভেকচিন লোৱাৰ পিছতো ৰাজস্থানত মৃত্যু 1জনৰ। তৃতীয় ঢৌতে পৰ্যন্ত মৃত্যু হৈছে 355 জনৰ। কৰোণাৰ তৃতীয় ঢৌৱে পুনৰ দেশত আতংক অব্যাহত ৰখাৰ মাজতে চৰকাৰে অব্যাহত ৰাখিছে টীকাকৰণ। এই পৰ্যন্ত দেশৰ 148.67 কোটি লোকে ভেকচিন লৈছে। কৰোণাৰ পৰা মুক্তি পোৱা লোকৰ সংখ্যা বৃদ্ধি হৈছে যদিও দৈনিক সংক্ৰমণ বৃদ্ধিয়ে কেইবাখনো ৰাজ্যত লকডাউন সদৃশ পৰিৱেশৰ উদ্ভৱ কৰাৰো সম্ভাৱনা নুই কৰিব নোৱাৰে। আৰু ইফালে যিহেতু আজি নতুন এছঅপি প্ৰকাশ হোৱাৰো কথা, গতিকে যেনেধৰণে দেশত সংক্ৰমণ বৃদ্ধি পাইছে ঠিক তেনেধৰণে ৰাজ্যৰো খবৰ আমি যিহেতু দি গৈছোঁ। বলেন ভট্টাচাৰ্য আছে আমাৰ সৈতে। বলেন, আপোনাৰ ওচৰলৈ আহিছোঁ। নতুন এছঅপিৰ আজি কথা আছে, নতুন এছঅপি ওলোৱাৰ কথা আছে, তাৰোপৰি আজিৰ দিনটোত আপোনাৰ হাতত আৰু কি খবৰ আছে এই সন্দৰ্ভত আপোনাৰ পৰা জানিম। আচক, 1 জানুৱাৰীৰ পৰা কোভিড সংক্ৰমণৰ সংখ্যা বৃদ্ধি পোৱাৰ লগে লগে বিশেষকৈ ৰাজ্যৰ স্বাস্থ্য বিভাগ অধিক সতৰ্কতা আৰোপ কৰিছে আৰু এই ক্ষেত্ৰত ইতিমধ্যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে স্বাস্থ্য বিভাগৰ শীৰ্ষ বৰমূৰীয়াসকলক লগত লৈ ইতিমধ্যে পৰ্যালোচনা কৰিছে আৰু সেই পৰ্যালোচনা কৰাৰ শেহতীয়া যোৱাকালি যিখন সংবাদমেল আয়োজন কৰিছিলে সেই সংবাদমেলত ইতিমধ্যে কোৱা হৈছে যে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা সম্পূৰ্ণভাৱে প্ৰস্তুত আৰু তেখেতসকলৰ এই মুহূৰ্তলৈকে 8,539 বিচনা মাথোন কোভিডৰ চিকিৎসাৰ কাৰণে তেখেতসকলে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ইয়াৰ ভিতৰত আইচলেচন আই চি ইউ লগতে অক্সিজেনৰ বা ভেণ্টিলেটৰৰ ব্যৱস্থা থকা বিচনাৰ লগতে আই চি ইউৰ সংযোজন থকা এনেকুৱা ধৰণৰ যিখিনি ব্যৱস্থা সেই ব্যৱস্থাসমূহ ইতিমধ্যে সংযোজন কৰা হৈছে। কিন্তু এই ব্যৱস্থাটোৰ ক্ষেত্ৰত যদিহে অনাগত দিনত আৰু অধিক ভয়ংকৰ পৰিৱেশৰ সূচনা হয় তেতিয়াহ'লে কি পদক্ষেপ ল'ব লাগিব, ঠিক একেদৰে এই সময়খিনিত ল'বলগীয়া সাৱধানতা, সজাগতা তথা কোনবোৰ দিশত গুৰুত্ব আৰোপ কৰিলে অধিকভাৱে ৰাজ্যখনত এই কোভিডৰ যুঁজত জয় হ'ব পাৰিব তাৰ কাৰণেই আজিৰ এখন পৰ্যালোচনা বৈঠক আছে। উচ্চ পৰ্যায়ৰ এই পৰ্যালোচনা বৈঠকখনত ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজে তত্ত্বাৱধান কৰিব আৰু যিহেতুকে দীৰ্ঘকাল ধৰি ৰাজ্যখনৰ স্বাস্থ্য বিভাগৰ দায়িত্বত থকা সেই সময়ৰ স্বাস্থ্যমন্ত্ৰী তথা বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এই দিশটো তদাৰক কৰি আগতীয়াকৈ ল'বলগীয়া সাৱধানতাৰ ক্ষেত্ৰত কিছু কিছু দিশ হয়তো ইয়াত সংযোজন কৰা হ'ব।
হয়তো এসওপি আকারে সেয়া প্রকাশ পাব যদিও কোনবোৰ দিশত গুরুত্বতা আরোপ করা হব সেই কথা এই মুহূর্তত অনুমান করিব পারি যে বিশেষকৈ কোভিডৰ পূর্বর যিখিনি নীতি নির্দেশ আছিল সেই নীতি নির্দেশ সমূহ যাতে জনসাধারণে সুন্দরভাবে পালন করা হয় দ্বিতীয়টো ঢৌ আহিছিল বলেন সেই সময়ছোৱাটো ৰাজ্যত লকডাউন হোৱা নাছিল, কাৰ্ফিউ সময় ইফাল সিফালকৈ কাৰ্ফিউ দিয়ে যিহেতু আমি সেই সময়ছোৱাত চলিছিলোঁ, গতিকে হয়তো বা তেনেকুৱা ধৰণে এছপিখন আহিব, কিন্তু বিদ্যালয় প্ৰসংগও হয়তো তাত আহিব, কাৰণ যিসকল 15-18 বছৰীয়া কিশোৰ কিশোৰী তেওঁলোকৰ ভেকচিন দিয়া হৈছে, কিন্তু তাতকৈ সৰু যিসকল আছে প্ৰাথমিক পৰ্যায়ৰ যিসকল বিদ্যালয়লৈ গৈ আছে, গতিকে সেই ক্ষেত্ৰতো হয়তো কিছু এছপি থাকিব। কিন্তু আৰু এটা কথা বলেন, যিহেতু বিছনা সাজু কৰা হৈছে এতিয়া, গতিকে এক প্ৰকাৰ ক'ব পাৰি যে তৃতীয়টো ঢৌৰ বাবে ৰাজ্য চৰকাৰ কিন্তু সম্পূৰ্ণৰূপে সাজু হৈ আছে বলেন। চাওক, প্ৰথম বা আৰু দ্বিতীয় এই ঢৌত ইতিমধ্যে ৰাজ্য চৰকাৰে বহুখিনি নতুন নতুন কথা শিকিছে। তৃতীয় ঢৌৰ কাৰণে ৰাজ্য চৰকাৰৰ প্ৰস্তুত হোৱাৰ কাৰণে হয়তো বেছি সময়ৰ প্ৰয়োজন নাছিলে, আৰু সেই হেতুকে 1 জানুৱাৰীৰ সংখ্যা বৃদ্ধি পোৱাৰ লগে লগে ইতিমধ্যেই ৰাজ্য চৰকাৰ সম্পূৰ্ণৰূপে সাজু হৈছে। আৰু সেই ব্যৱস্থা অনুসৰি এই মুহূৰ্তলৈকে যিকেইখন বেডৰ কথা কোৱা হৈছে সেইকেইখন পূৰ্বতেই আচলতে চিনাক্ত কৰি ৰখা বা জৰুৰীকালীন ব্যৱস্থাত ব্যৱহাৰ কৰিব পৰা যিসমূহ বিছনা সেইসমূহ বিছনা ইতিমধ্যে সাজু কৰা হৈছে। ইতিমধ্যে কোৱা হৈছে যে পৰীক্ষা অধিক খৰতকীয়া কৰিব লাগে আৰু অধিক সংখ্যক লোকৰ মাজত যাতে পৰীক্ষা কৰিব পৰা হয় কোভিড পৰীক্ষা, তাৰ কাৰণেই বিশেষভাৱে যিসমূহ কিটৰ প্ৰয়োজনীয়তা আছে সেই কিটসমূহো অতি সোনকালে অনা হ'ব বুলি কোৱা হৈছে। একেদৰে কোভিড কেন্দ্ৰসমূহৰ ক্ষেত্ৰত পৰীক্ষাকৰণৰ কাৰণে ব্যৱস্থা লোৱাৰ কাৰণে পূৰ্বতে বা শেহতীয়া সময়ছোৱাত যিসমূহ কেন্দ্ৰ ইতিমধ্যে বন্ধ কৰি দিয়া হৈছিল পৰিৱেশ সুস্থিৰতা অহাৰ হেতুকে সেইসমূহ স্থান পুনৰবাৰ মুকলি কৰা হ'ব, তেনে কেতবোৰ ব্যৱস্থা গ্ৰহণ ইতিমধ্যে কৰা হৈছে। আৰু একেদৰে যদি চাব যোৱা হয় তেতিয়াহ'লে 1 ডিচেম্বৰ তাৰিখৰ পৰাই বৰজাৰ আন্তৰ্জাতিক বিমানবন্দৰৰ ক্ষেত্ৰত কঠোৰ গুৰুত্বতা আৰোপ কৰা হৈছিলে আৰু সেই অনুসৰি প্ৰায় 1,345 লোকক পৰীক্ষা কৰা হৈছিলে আৰু তাৰে ভিতৰত প্ৰায় 52 লোকৰ দেহত কোভিড সংক্ৰমণ পাইছিলে। যদিওবা বৰজাৰ বিমানবন্দৰত সংক্ৰমণৰ ক্ষেত্ৰত অমিক্ৰণৰ এই মুহূৰ্তলৈকে কোনো তথ্য পোৱা হোৱা নাছিলে, মাথোন 2 লোকৰ দেহত কোভিড অমিক্ৰণৰ আক্ৰান্ত হৈছিলে যদিওবা এই মুহূৰ্তত 2 সুস্থ হৈছে। গতিকে অমিক্ৰণৰ দিশটোৰ ক্ষেত্ৰৰ পৰা অসম এই মুহূৰ্তলৈকে যথেষ্টখিনি সুৰক্ষিত। বাকী দিশবোৰৰ ক্ষেত্ৰত কিদৰে পৰ্যালোচনা কৰা হ'ব মুখ্যমন্ত্ৰীৰ এই পৰ্যালোচনা বৈঠকৰ অন্তত সকলোবোৰ পোহৰলৈ আহিব। নিশ্চয় বলেন, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো। নিশ্চিতভাৱে এখন বৈঠকৰ অন্তত জানিব পৰা যাব যে ইয়াৰ পিছত চৰকাৰে কি ভূমিকা গ্ৰহণ কৰিব, কিন্তু যি কি নহওক এই মুহূৰ্তলৈকে যিহেতু নিয়ন্ত্ৰণত থকাৰ বাবে সকলো ব্যৱস্থা গ্ৰহণ কৰিছে আৰু দ্বিতীয়টো ঢৌৰ ক্ষেত্ৰতো আমি সেয়াই দেখিবলৈ পাইছিলোঁ যে চৰকাৰখনে প্ৰশাসনে অতি তৎপৰতাৰে বিভিন্ন ধৰণে ব্যৱস্থা গ্ৰহণ কৰিছিল, সম্পূৰ্ণ লকডাউন নিদিয়াকৈ যিহেতু ঠিক তেনেধৰণে চলি গৈছিল, গতিকে হয়তো বা এইবাৰো ঠিক তেনেধৰণে কিছু থাকিব, এছঅপিত সন্নিৱিষ্ট হ'ব। উভতি আহিছোঁ খন্তেক বিৰতিৰ পাছত। পুনৰ কটনৰ গৰিমাত কালিমা সানিলে একাংশ ছাত্ৰ সমাজে। বিশ্ববিদ্যালয়খনৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচনী সভাৰ ফলাফল ঘোষণাৰ পিছতে নিশা পৰিণত হ'ল কুৰুক্ষেত্ৰলৈ। 2 হোষ্টেলৰ আৱাসীৰ নিৰ্বাচনী হিংসাই পৰৱৰ্তী সময়ত ল'লে ভয়ংকৰ ৰূপ। কটনৰ গৰিমাত পুনৰ কালিমা সানিলে ছাত্ৰ সমাজে। ৰাজনীতিৰ বোকাত লুতুৰি পুতুৰি হ'ল কটনৰ গৌৰৱ। নিৰ্বাচনী হিংসাই ল'লে ভয়াৱহ ৰূপ। নিশা MNDP আৰু SNBC আৱাসীৰ মাজত সংঘৰ্ষ। বুধবাৰে ঘোষণা হৈছিল কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচনৰ ফলাফল। সাধাৰণ সম্পাদককে ধৰি কেইবাটাও গুৰুত্বপূৰ্ণ পদত সীতানাথ ব্ৰহ্ম ছাত্ৰাবাসৰ সমৰ্থিত প্ৰাৰ্থীক পৰাজিত কৰি শেষ হাঁহি মাৰিবলৈ সক্ষম হৈছিল MNDPৰ প্ৰাৰ্থীয়ে। নিৰ্বাচন ঠিকেই গ'ল, কিন্তু তাৰ পিছত নিশাৰ পৰিস্থিতি এয়া। ঘটনাৰ পিছতেই MNDPৰ ছাত্ৰাবাসৰ নৱনিৰ্বাচিত সাধাৰণ সম্পাদক অভিষেক মহন্তই সংবাদমেল পাতি 4 জানুৱাৰীৰ নিশা SNBC ছাত্ৰাবাসৰ পৰা MNDP হোষ্টেললৈ ধাৰাসাৰ শিলাবৰ্ষণ কৰাৰ অভিযোগ কৰে। বিশ্ববিদ্যালয় কৰ্তৃপক্ষক জনোৱাৰ পিছতো কোনো পদক্ষেপ গ্ৰহণ নকৰাৰ লগতে আৰক্ষীৰ ভূমিকাক লৈও প্ৰশ্ন কৰে অভিষেক মহন্তই। আমাৰ ল'ৰাক এনে নিঃশংসভাৱে মাৰা হৈছে। মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ জনাব বিচাৰিছোঁ, কালি গৃহ বিভাগৰ মই OC-ক 3 ফোন কৰিছোঁ, ফোন কৰাৰ পিছতে তেওঁলোকে একো ৰেছপঞ্চ দিয়া নাই আৰু পিছত যেতিয়া আহিলে তেওঁলোকৰ সন্মুখতে আমাক মাৰিছে। সেই ভিজুৱেলছ আছে, পুলিচৰ সন্মুখত যে মাৰা ভিজুৱেলছ আছে।
অভিযোগ অনুসৰি এছ এন বি চি হোষ্টেলৰ একাংশ প্ৰাক্তন আৱাসীৰ ছাত্ৰ ছায়াত হোষ্টেলটোৰ একাংশ ছাত্ৰই ইটা শিল লাঠিৰে প্ৰচণ্ড মাৰপিট কৰে এম এন ডি পি হোষ্টেলৰ ছাত্ৰৰ ওপৰত। পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে আৰক্ষীয়ে কৰিবলগীয়া হয় লাঠিচাৰ্জ। এই ঘটনাত আঘাতপ্ৰাপ্ত হয় 24 জন ছাত্ৰ। ঘটনা সন্দৰ্ভত এম এন ডি পি হোষ্টেলে পাণবজাৰ থানাত ৰুজু কৰিছে গোচৰ। মূৰ ফাটিছে আৰু প্ৰায় 14-16 ল'ৰা হস্পিটেলাইজ মই নিজে কৰিছোঁ। এই ল'ৰাখিনিৰ ওপৰত আমি এফ আই আৰ দিছোঁ তেওঁলোকৰ ওপৰত, যাতে যদি কোনো ধৰণে একশ্যন লোৱা নহয় তেনে আগন্তুক দিনতো এনেকুৱা ঘটনা তেওঁলোকে ঘটাই থাকিব, কাৰণ তেওঁলোকৰ সমৰ্থন আছে। অভিযোগ অনুসৰি নিশা একাংশ উদন্ত ছাত্ৰই পিছ দুৱাৰেদি প্ৰৱেশ কৰি দণ্ডভণ্ড কৰে মহেন্দ্ৰনাথ ডেকা ফুকন ছাত্ৰাবাসৰ পাকঘৰৰ লগতে বহু সামগ্ৰী। জয়ৰ বাবে আয়োজন কৰা প্ৰীতি ভোজৰ সকলো খাদ্য সামগ্ৰী নষ্ট কৰে এছ এন বি চিৰ আৱাসীসকলে। কালি আমি খানা এৰেঞ্জ কৰিছিলোঁ, আমাৰ ফূৰ্তিৰ দিন কালি, আমি ফূৰ্তিৰ দিন এটা আমি বেয়া কেলৈ কৰিম? কোনো কাৰণতে আমাৰ এনেকুৱা ধৰণৰ কোনো এটা শিলগুটিও আমি তেওঁলোকৰ পিনে দলিওৱা নাছিলোঁ। ইফালে এয়াই এক ষড়যন্ত্ৰ আখ্যা দিছে এছ এন বি চি হোষ্টেলৰ আৱাসীয়ে। আৱাসীসকলৰ মতে পূৰ্ব পৰিকল্পিতভাৱে এম এন ডি পি হোষ্টেলৰ আৱাসীয়ে আক্ৰমণ কৰাৰ অভিযোগ এছ এন বি চি ছাত্ৰৰ। তেওঁলোকে আমাৰ ওপৰত এলিগেশ্যন লগাইছে যে আমি তেওঁলোকৰ মেচ ভাঙিছোঁ, কিন্তু দৰাচলতে তেওঁলোকৰ নিজৰ মেচটো নিজে ভাঙি পেলাই তেওঁলোকে ভিক্টিম কাৰ্ড প্লে কৰিবলৈ চেষ্টা কৰিছে যে আমি সীতানাথ ব্ৰহ্মচৰী নৱা ছাত্ৰাবাসৰ ছাত্ৰসকলে তেওঁলোকৰ মেচটো ধ্বংস কৰিছোঁ। দৰাচলতে তেওঁ কোনো যুক্তি নাই, কাৰণ তেনেকুৱা ধৰণৰ কাম কোনো হোৱা নাই। মই নিজে এজন সীতানাথ ব্ৰহ্মচৰী নৱা ছাত্ৰাবাসৰ আৱাসী হয়। নিৰ্বাচনৰ পিছত এই হিংসাত্মক সংঘাতে সকলোকে উদ্বিগ্ন কৰি তুলিছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হস্তক্ষেপ বিচাৰিছে এম এন ডি পি হোষ্টেলৰ আৱাসীয়ে। কেমেৰাত সঞ্জয় বৰাৰ সৈতে হীৰকজ্যোতি বালাকৰৰ ৰিপৰ্ট, নিউজ ইণ্ডিয়ান, অসম নৰ্থ ইষ্ট। পদূলিমুখত হেঁপাহৰ ভোগালী বিহু, ভোগালীক আদৰিবলৈ উথপ থপ হৈ পৰিছে ৰাজ্যবাসীৰ মন। উৰুকাৰ নিশা লগে ভাগে এসাজ খোৱাৰ প্ৰস্তুতি চলোৱাৰ লগতে সাজিছে চমকপ্ৰদ ভেলাঘৰ। দুৱাৰ দলিত হেঁপাহৰ ভোগালী, চহা কৃষক ৰাইজৰ মাজত উলাহে নধৰা পৰিৱেশ, চাৰিওফালে এতিয়া এক ব্যস্ততাপূৰ্ণ পৰিৱেশে বিৰাজ কৰিছে। কাৰণ ভোগৰ ভোগালীলৈ মাজত আৰু মাথো কেইটামান দিনহে আছে। হেঁপাহৰ ভোগালীক আদৰিবৰ বাবে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া মেজি আৰু ভেলাঘৰ নিৰ্মাণত ব্যস্ত গঞা ৰাইজ। মাঘ বিহুৰ মেজি নিৰ্মাণৰ বাবে এক ব্যতিক্ৰমী প্ৰচেষ্টাৰে অতীতৰ পৰম্পৰাক ধৰি ৰখাৰ চেষ্টা কৰিছে ডিব্ৰুগড়ৰ এখন গাঁৱৰ ৰাইজে। ডিব্ৰুগড়ৰ ৰহমৰীয়া বৰতী চুকত ভোগালী বিহুৰ মেজিৰ বাবে সমূহীয়াকৈ ভেলাঘৰ সাজিবৰ বাবে খৰি অনাৰ এক পৰম্পৰা পূৰ্বৰে পৰা আছে। ডিব্ৰুগড়ৰ বৰলুইটৰ পাৰৰ নৈপৰীয়া ৰহমৰীয়াবাসী ৰাইজে পথাৰৰ শালি ধান চপোৱাৰ লগে লগে ভোগালী বিহুৰ মেজি সাজিবৰ বাবে ঐক্যবদ্ধ হৈ যুৱকসকলে সমূহীয়াকৈ খৰি অনা এই পৰম্পৰা আজিও অটুট ৰাখিছে। ইফালে গহপুৰতো একেই উৎসাহ পৰিলক্ষিত হৈছে। ঐতিহাসিক ৰংঘৰে এতিয়া শোভাবৰ্ধন কৰিছে গহপুৰ নৱপুৰৰ ভোগালী পথাৰত। বাঁহ আৰু নৰাৰে সাজি উলিয়াইছে ৰংঘৰ আকৃতিৰ এই ভেলাঘৰ। তিয়কবাসী ৰাইজে আকৌ পথাৰৰ লক্ষ্মী ঘৰলৈ আনি হেঁপাহৰ ভোগালী বিহুটিৰ বাবে নিজকে সাজু কৰি তুলিছে। যোৰহাটৰ কাকজান বাম কুকুৰাচোৱা গাঁৱৰ দৃশ্য দেখুৱাইছো। খেতি খোলা সামৰি বিহুৰ উৰুকাৰ নিশা ভেলাঘৰত লগে ভাগে এসাজ খাবলৈ সকলো ডেকা গাভৰু বোৱাৰী পথাৰৰ নৰা কটাত ব্যস্ত হৈ পৰিছে। ব্যাপক প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে ঢেকীয়াজুলিটো। শোণিতপুৰৰ বৰচলাৰ উৰিয়াংতলি গাঁৱৰ কৃষিজীৱী অসমীয়াৰ মাজত ভোগালীক আদৰিবৰ বাবে এক বিশাল প্ৰস্তুতি। পাৰ ভঙা উচা পৰিলক্ষিত হৈছে ৰাইজৰ মাজত। গগনচুম্বী বিশ্বৰ সুউচ্চ অট্টালিকা বুৰ্জ খালিফা আৰ্হিৰে ভেলাঘৰ নিৰ্মাণত ব্যস্ত সকলো। উৰুকা নিশা লগে ভাগে এসাজ খোৱাৰ বাবে এতিয়াৰ পৰাই সাজু বৰচলাবাসী ৰাইজ। বাক্সাৰ সোৱণখাটাত 70 সংখ্যক মাঘ মেলা উদযাপনৰ প্ৰস্তুতি চলিছে। 7 দিনীয়াকৈ অনুষ্ঠিত হ'ব এই মাঘ মেলা।
বাক্সা জেলার ভারত ভূটান সীমান্তর সমন্বয়স্থলী ফোনখাতাত 70 সংখ্যক মাঘ মেলার বাবেও এতিয়া সকলো সাজু হয়েছে। বড়ো, রাভা, গুর্খা, আদিবাসী, সাঁওতাল, হরণিয়া, মদাহী আদি বিভিন্ন জাতি জনগোষ্ঠীর সম্প্রীতির নিদর্শন দাঙি ধরে এবার ফোনখাতাত অনুষ্ঠিত হব 70 সংখ্যক মাঘ মেলা। এই মাঘ মেলাত পরম্পরাগত খাদ্য সম্ভারের পরম্পরাগত গীত নৃত্যও প্রদর্শন করা হব। এফালে সরু পথারতো 7, 8 আর 9 জানুয়ারী মাঘী মহোৎসব পালন করবর সাজু হয়েছে রাইজ। সরু পথারর নাহরণী মাঘ বন্ধা পথারত তিনিদিনিয়াক অনুষ্ঠিত হব মাঘী মহোৎসব। এই মাঘী মহোৎসবত শেষের দিনা গীত পরিবেশন করব জনপ্রিয় সঙ্গীত গোষ্ঠী নর্থ ইস্ট ব্রিজে। সজাই পড়াই তোলা হয়েছে রংঘর আকৃতির ভেলাঘর। এনে ধরনের এতিয়া সাজু হয়েছে রাজ্যবাসী। কোভিড সংক্রমণের মাজতে ভোগালী কাদরার বাবেও প্রস্তুতি চলিছে রাজ্যের বিভিন্ন প্রান্ত। কোভিড বিধি মানি চলি ভোগালী বিহুর বাবে সাজু হয়েছে অসমবাসী রাইজ। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।